সোৱণশিৰি নদীত হলিল সমাধিঘটি সন্ধানহীন হোৱা এচৰাকটা গাঁৱৰ অনিশ দলে সন্ধান বিচাৰি NDRF SDRFৰ অনুসন্ধান অব্যাহত। যোৱা 15 এপ্ৰিল তাৰিখে দিনৰ প্ৰায় 11 বজাত সমনীয়াৰ সৈতে সোৱণশিৰি নদীত সাঁতুৰিবলৈ গৈ হলিল সমাধিঘটি 3 দিন ধৰি সন্ধানহীন হৈ আছে উত্তৰ লখিমপুৰ এচৰাকটা গাঁৱৰ নৱকান্ত দলৰ পুত্ৰ 18 বছৰীয়া যুৱক অনিশ দলে। স্থানীয় ৰাইজ পৰিয়াল তথা NDRF SDRF বাহিনীৰ সৈতে 3 দিন ধৰি উদ্ধাৰ অভিযান চলাই থকা হৈছে যদিও এই বাতৰি প্ৰতিবেদনৰ সময়লৈকে কোনো সন্ধান পাবলৈ সক্ষম হোৱা নাই। নিজ দলে ওৰফে কেল দলে চলিত বৰ্ষৰ অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষত অৱতীৰ্ণ ছাত্ৰ আছিল। অনিশ দলে সন্ধান নোপোৱাত পৰিয়াল তথা পিতৃ মাতৃয়ে শোকত ভাগি পৰিছে। অনিৰ্বাৰ লগাই দিছে ৰাছে চাকিয়া ওপৰ লগাই দুঙাকৈ দুইটাই বোলো টাউনলৈ দুডুঙাই চাপতি অলপ বোলে নাম কোলাছ পকৰীত গোপিন গাই কোলা আপিনাৰ দৰা তৰা পাৰা চুগেলা বোলো আনেবোৰ চোকা বোকা আনেবোৰ চোকা বোলো গেৰিলা বোলো বাংকিন মাঙাই চিনেকতে বাকীখিনি আজিকো বাংকিন জেগাই বোলো আজিকো চিলিণ্ডাৰ নাই বোলো আছোদাৰ কিপৰ দান না চিপ অলপ চুদান না চিন্তা হ'ব না আছিল আজন কেইটাকন বাৰু বুকে বুক আৰু পৰিয়ালৰ লোকে বা বৈ বা বাৰ্তা অদগংকে বুলুকে চাৰিজন তাই বুলি গৰাং আপি দে পিঠা অদে চিনে কৰক আমি নক কোনটা চিনে কৰক আমি নাম আচলতে স্কুল ৰাজা দলে ইউৰোপীয় অনিশ দলে অনিশ দলে এটা অৰক এটা বজাত কোন চিকেন শনিবাৰ কোন লঙে ধৰি 10 বাজি ৰেঙামঙলো প্ৰকাশনম যোগাযোগ ইলা চুপাক 3 দিন কি কাব 3 দিন চৌকে মলো মাদুং SDRF লগ কব মলো ৰাইজে মাদুং চুদান না কোনেই কষ্টদান না মাদুং চুপাক লগতে পাংকুমাং চুপাং মলো মালা মাৰাম চুগেলা আগম লোক কৈ কামাবং মানে এনেকুৱা মলো আশী নম ৰেঙাবম দুং চুপাক চিতানি চিকাঙেই বং চিদাগম সিং হলো সীমা দে মেঙল পায়া কুমল আসিন সাল তুমি এপটা কাপ না মানে এতিয়া দেৰি কিবা হৈ যাব দেখোন বহুত অফিচিয়েল টাইম হ'বতো আলাম কি জানো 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 আলাম কি জানো